নমস্কাৰ আসাম কম্পিটিটিভ এক্সাম চেনেলটোলৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। মোৰ নাম কুশল শইকীয়া আৰু এই ভিডিঅ'টোত মই আপোনালোকৰ লগত ডিছকাছ কৰিম নতুন শিক্ষানীতি 2020ৰ ওপৰত। নতুন শিক্ষানীতি 2020 চনত কি সংশোধন হৈছে বা কি পৰিৱৰ্তন হৈছে আগতকৈ সেই বিষয়ে আমি আজি ডিছকাছ কৰিম। দুই এঠাইত হয়তো আপোনালোকে সৰুকৈ পাই আছে যে আমুকটো পৰিৱৰ্তন হৈছে তামুকটো পৰিৱৰ্তন হৈছে, কিন্তু মই গোটেইখিনি একেলগে ডিছকাছ কৰিম। চ' ভিডিঅ'টো শেষলৈকে চাই থাকিব আৰু লগৰ কোনোবা আছে যদি তেওঁলোককো শ্বেয়াৰ কৰিব। তাৰ লগতে আপুনি যদি আমাৰ ছ'চিয়েল প্লেটফৰ্মত জইন হ'ব বিচাৰে তেতিয়াহ'লে জইন হ'ব পাৰিব। আসাম কম্পিটিটিভ এক্সাম বুলি চাৰ্চ কৰি চাব। তাৰ লগতে আপুনি টেলিগ্ৰামত জইন হ'ব পাৰে। টেলিগ্ৰামত মই ইম্পৰ্টেণ্ট ভিডিঅ'বিলাকৰ লিংকবিলাক তাৰ লগতে যিবিলাক ইম্পৰ্টেণ্ট PDF আছে কম্পিটিটিভ এক্সাম ৰিলেটেড সেইসমূহ শ্বেয়াৰ কৰি থাকোঁ। চ' আপোনালোকে তাত জইন হৈ ল'ব পাৰিব। আহক টপিকখিনি ডিছকাছ কৰোঁ। কেন্দ্ৰীয় কেবিনেটে নতুন শিক্ষানীতি 2020 অনুমোদন জনালে কালি। আমি সকলোৱে হয়তো খবৰটো পাইছোঁই। ভাৰতত বহুত বছৰ ধৰি শিক্ষানীতি পৰিৱৰ্তন কৰা নাছিল বা কোনো ধৰণৰ সংশোধন কৰা নাছিল। যিখন শিক্ষানীতি চলি আছিল সেইখন 1986 অৰ্থাৎ 1986 চনৰে আৰু সেইখন 1992 চনত সংশোধন ঘটোৱা হৈছিল। সেই সময়ত চৰকাৰ আছিল কিন্তু কংগ্ৰেছ। নৰেন্দ্ৰ মোদীৰ চৰকাৰে বা বিজেপিৰ চৰকাৰে এই শিক্ষানীতিখন পৰিৱৰ্তন কৰাৰ বিষয়টো উত্থাপন কৰি আহিছিল আৰু যোৱাকালি এই শিক্ষানীতিখন পৰিৱৰ্তন কৰি নতুন শিক্ষানীতি 2020খন অনুমোদন জনোৱা হৈছে। আমি তাৰ ওপৰত ডিছকাছ কৰোঁ যে কি আছে। প্ৰথম যদি টপিকটো চাওঁ তেতিয়াহ'লে শ্ৰেণী শেষ হোৱাৰ পিছত বিদ্যালয়ৰ চৌহদবিলাক প্ৰাপ্তবয়স্কৰ কাৰণে ব্যৱহাৰ কৰিব, অৰ্থাৎ প্ৰাপ্তবয়স্কৰ শিক্ষাৰ কাৰণে ব্যৱহাৰ কৰিব। বিদ্যালয়ৰ যিবিলাক শ্ৰেণীকোঠা আছে, পুথিভঁৰাল আছে, এইসমূহ প্ৰাপ্তবয়স্কৰ শিক্ষাত ব্যৱহাৰ কৰা হ'ব। তাৰ পিছতে যদি 2 নম্বৰ পইণ্টটো চাওঁ, বৃত্তিমুখী পাঠ্যক্ৰমত অধিক গুৰুত্ব আৰোপ কৰিব তেওঁলোকে, অৰ্থাৎ ধাতুৰ কাম বা মিস্ত্ৰীৰ কাম এইবোৰৰ ক্ষেত্ৰত নতুন শিক্ষানীতিখনে গুৰুত্ব দিব। কেন্দ্ৰীয় বিদ্যালয়ত প্ৰাক বিদ্যালয় শাখা স্থাপন কৰিব, অৰ্থাৎ শিশুসকলৰ কাৰণে গুৰুত্ব দিব এই শিক্ষানীতিখনে। তাৰ পিছতেই উচ্চ আৰু উচ্চতৰ মাধ্যমিক বিদ্যালয়ত কেন্দ্ৰীয় প্ৰতিৰক্ষা দপ্তৰৰ অধীনত NCCৰ শিক্ষা প্ৰদান কৰিব। বৰ্তমান NCC আছে যদিও কেন্দ্ৰীয় প্ৰতিৰক্ষা দপ্তৰৰ অধীনত নাই, যিহেতু সেইকাৰণে উচ্চ আৰু উচ্চতৰ মাধ্যমিক বিদ্যালয়বিলাকত সেইখিনি ব্যৱস্থা কৰিব। যিবিলাক নৱোদয় বিদ্যালয় আছে তাত আৰ্থিকভাৱে পিছপৰা ছাত্ৰ ছাত্ৰীসকলৰ বিনামূলীয়া খোৱা থকাৰ ব্যৱস্থা কৰি দিব। অনলাইন যোগে শিক্ষাৰ ব্যৱস্থা কৰিব, অৰ্থাৎ ডিজিটেল কৰাম বুলি ভাবিছে তেওঁলোকে। চ' ডিজিটেল আৰু অনলাইন শিক্ষাৰ ব্যৱস্থা কৰিব। বিদ্যালয় আৰু উচ্চ শিক্ষা প্ৰতিষ্ঠানত ডিজিটেল আৰু অনলাইন শিক্ষাত গুৰুত্ব প্ৰদান কৰিছে এই শিক্ষানীতিখনে। তাৰ উপৰিও যিটো স্কলাৰশ্বিপ দিয়ে বা জলপানীৰ ব্যৱস্থা কৰে তাৰ সঠিক বিতৰণ নিশ্চিত কৰিবৰ কাৰণে নেশ্যনেল স্কলাৰশ্বিপ পৰ্টেল মুকলি কৰিব, অৰ্থাৎ এটা ৱেবছাইট মুকলি কৰিব। তাৰ জৰিয়তে মানুহে স্কলাৰশ্বিপৰ কাৰণে আবেদন কৰিব পাৰিব। শিক্ষকতাৰ বাবে ন্যূনতম অৰ্হতা 4 বছৰীয়া সংহত B.Ed ডিগ্ৰী। এইটো কিন্তু অকণ ইম্পৰ্টেণ্ট দিবলগীয়া কথা, কাৰণ বৰ্তমানলৈকে আমাৰ 4 বছৰীয়া B.Ed কোৰ্চটো হোৱা নাই। চ' 2030 চনৰ ভিতৰত শিক্ষকতা কৰাৰ বাবে শিক্ষক এগৰাকীৰ 4 বছৰীয়া B.Ed ডিগ্ৰী থাকিব লাগিব। এইটো অকণ গুৰুত্ব দিবলগীয়া কথা, কাৰণ বৰ্তমানলৈকে আমাৰ এডুকেশ্যন ছিষ্টেমটোত 4 বছৰীয়া ডিগ্ৰী কোৰ্চটো নাই। অহা বছৰৰ পৰা হয়তো B.Ed কোৰ্চটো 4 বছৰীয়া হ'ব পাৰে। তাৰপিছত যদি চাওঁ, 5ম শ্ৰেণীলৈকে ভাৰতীয় ভাষাত শিক্ষাদান আৰু তাৰপিছত 5ম শ্ৰেণীৰ পৰা 8ম শ্ৰেণী ইংৰাজী ঐচ্ছিক বিষয় হিচাপে গণ্য কৰা হ'ব, অৰ্থাৎ নেশ্যনেল ৱাইজ হিন্দীটো তেওঁলোকে কম্পালচৰি কৰিছে আৰু অসমতো অসমীয়া ভাষাটো কম্পালচৰি কৰিছে। আমাৰ শিক্ষামন্ত্ৰীয়ে এইটো কৈ আছে। নেক্সট যদি চাওঁ, হায়াৰ এডুকেশ্যন আয়োগ গঠন কৰিব তেওঁলোকে। মেডিকেল আৰু আইনৰ শিক্ষাক বাদ দি উচ্চ শিক্ষাৰ ক্ষেত্ৰত হায়াৰ এডুকেশ্যন কমিশ্যন অফ ইণ্ডিয়া গঠন কৰা হ'ব। তাৰপিছত দেশৰ শিক্ষাখণ্ডত মাতৃভাষা, আধুনিক ভাৰতীয় ভাষা, আঞ্চলিক ভাষা আৰু সংস্কৃত ভাষাক গুৰুত্ব প্ৰদান কৰা হ'ব। তাৰ লগতে ছাত্ৰ ছাত্ৰীৰ উদ্ভাৱনী শক্তিৰ বিকাশত সৰ্বাধিক গুৰুত্ব প্ৰদান কৰিব আৰু শিক্ষাৰ বিভিন্ন স্তৰত পৰম্পৰাগত ভাৰতীয় জ্ঞানৰ ব্যৱহাৰত গুৰুত্ব প্ৰদান কৰা হ'ব। এইখিনি কিছুমান সৰু সৰু সাল সলনি, ইম্পৰ্টেণ্ট কিছুমান চেঞ্জ কৰিছে যিখিনি অলপ ডাঙৰ এটা পৰিৱৰ্তন আনিছে। তো আমি সেইখিনিও ডিছকাছ কৰি আছোঁ। তাৰ লগতে ত্ৰিভাষাৰ ক্ষেত্ৰত সংস্কৃতক গুৰুত্বপূৰ্ণ ভাষা হিচাপে ব্যৱহাৰ কৰিব আৰু কিতাপ পত্ৰ বা বাকী যিবিলাক সঁজুলি লাগে বা শিক্ষাৰ্থীসকলক সুবিধা হোৱাকৈ বিভিন্ন ভাষাত উপলব্ধ হোৱাকৈ চেষ্টা চলাব যোগান ধৰিবৰ কাৰণে। আৰু শিক্ষাদানৰ ক্ষেত্ৰত সংগীত, কলা, ভাৰতীয় ভাষা, দৰ্শন আদিৰ ক্ষেত্ৰতো গুৰুত্ব দিব। এইখিনি কিছুমান সৰু সৰু সাল সলনি বা এইখিনি আছিলেও আগতেও। 4 বছৰীয়া অল ইনক্লুজিভ ইণ্টাৰডিচিপ্লিনেৰী B.Ed কোৰ্চ আৰম্ভ কৰাৰ পদক্ষেপ গ্ৰহণ কৰা হ'ব, অৰ্থাৎ B.Ed কোৰ্চটো 4 বছৰীয়া হ'ব। সেইটো অকণমান গুৰুত্ব দিবলগীয়া বিষয়। তাৰ লগতে অবজেক্টিভ আৰু ডেছক্ৰিপটিভ 2 ভাগত বিভক্ত হ'ব শিক্ষান্ত পৰীক্ষাসমূহ। অবজেক্টিভো থাকিব। এইটো এটা ইম্পৰ্টেণ্ট কথা, কাৰণ বহুত এক্সামেই অবজেক্টিভ টাইপ হয়। চ' সৰুৰে পৰা যদি সিহঁতক প্ৰেক্টিছ কৰোৱা যায় বা শিশুসকলক যদি প্ৰেক্টিছ কৰোৱা যায় তেওঁলোকে আগলৈ কম্পিটিটিভ এক্সামবিলাক এপিয়াৰ কৰিবৰ কাৰণে সুবিধা হ'ব। ছাত্ৰ ছাত্ৰীসকলৰ পাঠদানৰ পৰা কিছুদিন বিৰতিলৈ শিক্ষামূলক ভ্ৰমণো কৰিব পাৰিব। তাৰ লগতে নতুন শিক্ষানীতিৰ অধীনত দেশৰ 45,000 মহাবিদ্যালয়ক অধিক বিত্তীয় ক্ষমতা প্ৰদান কৰাৰ দিহা কৰা হ'ব, অৰ্থাৎ মহাবিদ্যালয়সকলক আৰু পইচাৰ যোগান ধৰিব। দেশৰ সকলো মহাবিদ্যালয়ত নামভৰ্তিৰ কাৰণে গোটেই দেশতে এটাই প্ৰৱেশ পৰীক্ষাৰ ব্যৱস্থা কৰা হ'ব, অৰ্থাৎ কলেজবিলাকত এডমিশ্যন ল'বৰ কাৰণে টেষ্ট ছিষ্টেম কৰিব এটাই হ'ব, গোটেই নেশ্যনেল ৱাইজ এটাই হ'ব।
নতুন শিক্ষানীতি অনুসৰি দেশৰ সকলো বিদ্যালয়তে ষষ্ঠ শ্ৰেণীৰ পৰাই কোডিং সিস্টেম কাৰ্যকৰী হ'ব তাৰ লগতে শিক্ষা খণ্ডত নেশ্যনেল লিটাৰেসি মিছনৰ লগতে নেশ্যনেল নিউমাৰেসি মিছন থাকিব আৰু মানৱ সম্পদ বিকাশ মন্ত্ৰণালয়ক শিক্ষা মন্ত্ৰণালয় বুলি জনা যাব অৰ্থাৎ যেটো মানৱ সম্পদ বিকাশ মন্ত্ৰণালয় আছিল হেতু পৰিৱৰ্তন কৰি অকমান হালসলনি কৰি শিক্ষা মন্ত্ৰণালয় বুলি জনা যাব বৰ্তমানৰ পৰা আৰু শিক্ষা খণ্ডৰ উন্নয়নৰ বাবে মুঠ ঘৰুৱা উৎপাদনৰ 6% ব্যয় কৰা হ'ব এটো বহুত বেছি ইম্পৰ্টেন্ট হয় কাৰণ এতিয়ালৈকে 6% আমাৰ ভাৰতত শিক্ষা খণ্ডত ব্যয় হোৱা কোনো ৰেকৰ্ডেই নাই ইয়াৰ আগতে যেটো আছিল ব্যয় মুঠ ঘৰুৱা উৎপাদনৰ 4.43% ব্যয় কৰিছিল তো এটো এটা বহুত ভাল খবৰ যে 6% ব্যয় কৰিম বুলি তেওঁলোকে ঠিক কৰিছে যিখন শিক্ষানীতি চলি আছিল হেখন কুঠাৰী আয়োগৰ আন্ডাৰত আছিল তো হেখনৰ মতে 6% ব্যয় কৰিব লাগে বুলি তেওঁলোকে লিখিয়ে দিছিল কুঠাৰী আয়োগত বা কুঠাৰী কমিছনত কিন্তু হেতু এতিয়ালৈকে কাৰ্যকৰী হোৱা নাছিল তো ইয়াৰ আগলৈকে 4.43% হে ইণ্ডিয়াত মুঠ ঘৰুৱা উৎপাদনৰ বা জিডিপিৰ 4.43% এডুকেশ্যনৰ ওপৰত খৰচ হৈ আছিল কিন্তু হেতু বৰ্তমান 4.43 পৰা বাঢ়ি গৈ 6% কৰিম বুলি তেওঁলোকে ঠিক কৰিছে এটো বহুত এটা ভাল খবৰ নেক্সট যদি আমি চাও সবতকে ইম্পৰ্টেন্ট কথাটো হৈছে যে যেটো স্কুলীয়া শিক্ষা আছে হেতু পদ্ধতিটোৱে চেঞ্জ কৰিছে 5+3+3+4 পদ্ধতি ব্যৱহাৰ কৰিছে অৰ্থাৎ প্ৰথম 5 বছৰত যেটো ইয়াত 5 আছে প্ৰথম 5 বছৰত অন্তৰ্ভুক্ত হ'ব প্ৰাক প্ৰাথমিক প্ৰাথমিক প্ৰথম আৰু দ্বিতীয় শ্ৰেণী ইয়াত দ্বিতীয় শ্ৰেণীলৈকে থাকিব তৃতীয় বছৰত অন্তৰ্ভুক্ত হ'ব এই যেটো 3 আছে এই 3টোৰ অন্তৰ্ভুক্ত হ'ব তৃতীয় চতুৰ্থ আৰু পঞ্চম শ্ৰেণী মই ইয়াত অকমান ক্লিয়াৰ কৰি লৈছো অৰ্থাৎ 5ত যেটো আছে প্ৰাইমাৰী সেকশন থাকিব তৃতীয় যেটো বৰ্ষ আছে 5+3 হ'ব তাত তিনিটা শ্ৰেণী অন্তৰ্ভুক্ত থাকিব তৃতীয় চতুৰ্থ আৰু পঞ্চম শ্ৰেণী তাৰ পিছৰ যেটো 3 বছৰ আছে এই 3টো তো মই অকন উহাই দিছো এই 3 বছৰটো থাকিব ষষ্ঠ সপ্তম আৰু অষ্টম শ্ৰেণী এখিনি অকমান ইম্পৰ্টেন্টলি শুনিব আৰু যেটো শেষৰ 4 বছৰ আছে এই 4 বছৰটো শেষৰ 4 বছৰ থাকিব নৱম দশম একাদশ আৰু দ্বাদশ শ্ৰেণী এতিয়ালৈকে আমাৰ 10+2 হৈ আছিল কিন্তু এই সিস্টেমটো চেঞ্জ কৰি পেলাই কি কৰি দিছে 5+3+3+4 কৰি দিছে আগতে এই যেটো 2 আছিল এটো আপোনাৰ 10 পাস কৰাৰ পিছত 2 বছৰ হয় কিন্তু এতিয়া অষ্টম শ্ৰেণীৰ পিছতে এই 4 বছৰ একেবাৰে হায়াৰ সেকেন্ডাৰীলৈকে পাই যাবগে 4 বছৰত ঠিক আছে তো উচ্চতৰ মাধ্যমিকৰ 4 বছৰ যেটো শিক্ষা আছে এই 4 বছৰটো তাত কোনো শাখা ভাগ কৰা নহব কলা বাণিজ্য বা বিজ্ঞান হিচাপে বিভক্ত কৰা নহব বুলি কৈছে এতিয়া যেনেকৈ আৰ্টস কমাৰ্চ সায়েন্স এনেকৈ ভাগ কৰা আছে এতিয়াৰ পৰা আৰু ভাগ কৰা নহব হাই সেকেন্ডাৰী লৈকে শিক্ষাৰ্থীসকলে নিজৰ ইচ্ছা অনুসৰি পঠনীয় বিষয় গ্ৰহণ কৰিব পাৰিব এটো এটা ইম্পৰ্টেন্ট হয় এই টপিকটো আপোনালোকে যদি স্ক্ৰিনশ্বট লৈ ল'ব কাৰণ এটো বহুত বেছি এটা হিউজ চেঞ্জ হৈছে 2020 চনত আৰু কাৰ্যকৰী কেনেদৰে হয় নাজানো বা ভাল হ'ব নে বেয়া হ'ব এটো এতিয়ালৈকে গম নাপাম হয়তো ভালেই হ'ব লাগে ইয়াৰ যেটো ৰিজাল্ট ওলায় এটো ভালেই হ'ব লাগে তাৰ পিছতে যদি চাই 2035 চনৰ ভিতৰত 50% নামভৰ্তিৰ লক্ষ্য ৰাখি নতুন শিক্ষানীতি অনুসৰি স্নাতকৰ পাঠ্যক্ৰম সৰ্বমুঠ 4 বছৰ কৰা হ'ব স্নাতকৰ মানে আপোনাৰ ডিগ্ৰী কোৰ্সটো 4 বছৰীয়া কৰিব ডিগ্ৰী কোৰ্সটো বৰ্তমান 3 বছৰীয়া আছে আৰু সেমিষ্টাৰ আছে 6টা সেমিষ্টাৰ এতিয়া কিন্তু 4 বছৰীয়া কৰি দিব আৰু পাঠ্যক্ৰমৰ বিভিন্ন মাল্টিপল এক্সিটৰ ব্যৱস্থা কৰিব অৰ্থাৎ যদি শিক্ষাৰ্থীসকলে ভাবে তেওঁলোকে এক্সিট ল'ব পাৰে এইবোৰ হালসলনিৰ জৰিয়তে শিক্ষাৰ্থীসকলক নতুনকৈ কথাবোৰ চিন্তা কৰাৰ সুবিধা উলিয়াই দিয়া হ'ব আৰু লগতে শিক্ষাৰ্থীৰ শাৰীৰিক মানসিক বিকাশৰ বাবে হেলথ কাৰ্ডৰ ব্যৱস্থা কৰা হ'ব আৰু বিদেশত আমাৰ যিখিনি আখাৰী বিশ্ববিদ্যালয় আছে সেইসমূহৰ কেম্পাছ বিদেশতো স্থাপন কৰিম বুলি নতুন শিক্ষানীতিয়ে ঠিক কৰিছে তো এইখিনি আছিল নতুন শিক্ষানীতিৰ হালসলনি বা পৰিৱৰ্তনখিনি আপোনালোকৰ মতে এই নতুন শিক্ষানীতিখনে এডুকেশ্যন যেটো সিস্টেম আছে আমাৰ হেতুত যি হালসলনি হৈছে হেতুৰ পৰা ভাল ফল পাব নে বেয়া ফল পাব আপোনালোকে কি ভাবে তলত কমেন্ট কৰি জনাব এই ভিডিওটো মানে আপোনালোকৰ লগত অকমান ডিসকাস কৰিলো এই টপিকখিনি ওপৰত যেহেতু সকলোৱে জানিবলৈ মন আছে যে কি কি পৰিৱৰ্তন হ'ল আৰু অসমীয়াত প্ৰায় ডিসকাস কৰা নাই সবেই ইংৰাজীতে আলোচনা কৰি আছে আপোনালোকে বুজিবৰ সুবিধা হোৱাকৈ মই অসমীয়াত অলপ আলোচনা কৰি ললো যদি ভিডিওটো ভাল পাইছে তেতিয়াহলে আপোনাৰ লগৰ বন্ধু বান্ধৱী বা ভাইটি ভণ্টি দাদা বাইদেউ সকলক শেয়াৰ কৰিব পাৰে ইয়াৰ লগতে আমাৰ চেনেলটোত বিভিন্ন ধৰণৰ বিষয়সমূহ আলোচনা কৰি আছো এবাৰ প্লেলিষ্টটো চেক কৰি চাব আৰু আপুনি যদি মোৰ লগত পাৰ্সোনালি কানেক্ট হ'ব বিচাৰে তেতিয়াহলে ডেসক্ৰিপচনতে মোৰ ইনষ্টাগ্ৰামৰ একাউণ্টৰ লিংক দিয়া থাকিব তাত আপোনালোকে মেছেজ কৰিব পাৰিব এই ভিডিওটো ইমানেই আপোনালোকক পুনৰ লগ পোৱাৰ আশা থাকিল ধন্যবাদ